ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ কাৰণে লৈ অহা অনুশীলনটো কি জানে তিনি দশমিক তিনি এতিয়া মই কুৱেশ্যন নম্বৰ ওৱানটো আৰম্ভ কৰোঁ এতিয়া ওৱানত তোমালোকৰ কেইটা কুৱেশ্যন আছে জানানে তোমালোকৰ ওৱানত কুৱেশ্যন আছে ট'টেল ছটা আছে আৰু লগতে তাৰ পিছত টু কুৱেশ্যনটো মই তোমালোকক এই একেটা ভিডিঅ'তে সমাধান আগবঢ়াম এতিয়া তোমালোকে চোৱা কি কৈছে প্ৰতিস্থাপন পদ্ধতিৰে তলৰ ৰৈখী সমীকৰণযোৰ সমাধান কৰা এতিয়া আমাৰ পদ্ধতিটো হ'ব প্ৰতিষ্ঠাপন পদ্ধতি এতিয়া মই কুৱেশ্যন নম্বৰ ওৱানটো পাতিবলৈ লৈছোঁ সমীকৰই পাতি ল'লোঁ এক্স প্লাছ ৱাই ইকুৱেল টু ফ'ৰ্টিন এক্স মাইনাছ ৱাই ইকুৱেল টু ফ'ৰ এতিয়া তোমালোকে সমীকৰণ দুটা পোৱাৰ লগে লগে সমীকৰণ দুটাক তোমালোকে এক আৰু দুই এনেকৈ নামাকৰণ কৰিবা ৰোমান সংখ্যাই দিয়া বা অন্য সংখ্যাই দিয়া তোমালোকৰ নিজৰ কথা বা এ বি চি ৰে বুজোৱা তোমালোকৰ নিজৰ কথা এতিয়া তোমালোকে এই সমীকৰণ দুটাৰ পৰা এক্স বা ৱাই যিকোনো এটাৰ মান মানে সমীকৰণটোৰ বাওঁফালে তোমাৰ এক্স বা ৱাই ৰাখিবা বাকী চবত সোঁফালে লৈ যাবা তাৰ কাৰণে তুমি কোনটো চুজ কৰা বা কোনটো পচন্দ কৰা তোমাৰ নিজৰ কথা মই এতিয়া ধৰা মই এক নম্বৰৰ পৰাই কৈছোঁ ওৱান ইমপ্লাই তাৰমানে একৰ পৰা পাওঁ একৰ পৰা কি পাওঁ তুমি ধৰা এক্সটো যেনিবা তুমি ৰাখিছা এক্সটো যদি ৰাখি দিছা তুমি এক্সৰ লগত থকা ৱাইটো নেৰাখিবা ৱাইটো ফ'ৰটিনৰ সিফালে লৈ যোৱা এতিয়া ফ'ৰটিন মাইনাছ কি হ'ব ৱাই এতিয়া তোমালোকৰ এটা নতুন আকৌ সমীকৰণ গঠন হ'ল যে ৱাই পদটো সিফালে লৈ গ'লোঁ গতিকে তাৰ নাম এটাও দি দিবা লগে লগে সমীকৰণ থ্ৰী এতিয়া সমীকৰণ থ্ৰীত কাৰ মান পালা এক্সৰমান পালা এক্সৰমান ৱাইট প্ৰকাশ হৈছে এক্সৰমান পালা এই এক্সৰমানটোকে সমীকৰণ টুত বহুৱাই দিবা এই টুটোত ওৱান আৰু থ্ৰী একেই সমীকৰণ মাত্ৰ পদবিলাক ইফাল সিফালেই হৈ আছে গতিকে আকৌ এক্সৰমান নি পেলাই ওৱানত পাতি নিদিবা কিন্তু সেইটো সাৱধান উত্তৰ নাপাবা গতিকে ক'ত বা বহুৱাবা টুত বহুৱাবা এক্সৰমান টুত বহুৱাই পাওঁ এতিয়া টুত বহুৱাই দিয়া এতিয়া টুত কি আছে প্ৰথম কি আছে এক্স এক্সৰ ঠাইত কি বহিব ফৰটিন মাইনাছ ৱাই তাৰপিছত এইটো মাইনাছ ইন আছে মাইনাছ কি ৱাই তোমালোকে এইটো ক'ৰ পৰা আহিলে ভালকৈ চোৱা এই এক্সৰ ঠাইত এক্সৰ ঠাইত তুমি এইটো এটো বহুৱাব লাগিব ফ'ৰটিন মাইনাছ ৱাই ফ'ৰটিন মাইনাছ ৱাই মাইনাছ ৱাই ইকুৱেলটো কিমান হ'ব ফ'ৰ এতিয়া এ দুটা লগ লাগিলে কিমান হ'ব ফ'ৰটিন মাইনাছ টু ৱাইচ ৱাই ইকুৱেলটো কিমান হ'ব ফ'ৰ মাইনাছ টু আই চাই ফ'ৰটিনটো সিফালে পঠিয়াই দিয়া মাইনাছ ফ'ৰটিন হ'ব মাইনাছ টু আই চাইলৈ কিমান হ'ব তোমালোকে জানা ফ'ৰৰ পৰা ফ'ৰটিন মাইনাছ কৰিলে মাইনাছ দুইফালৰ পৰা মাইনাছ ইনটো কাটি দিয়া আৰু ৱাই মানটো পাবৰ কাৰণে টুৰে দহ হৰণ কৰি দিয়া কেইবাৰ যাব পাঁচবাৰ গতিকে ৱাই মান তোমালোকে পাই গ'লা এতিয়া আমি একশৰমানটো উলিয়াব লাগিব একশৰমান ক'ত পাবা একশৰমান এইয়া সমীকৰণ থ্ৰী বুলি যে দি থৈছোঁ থ্ৰী ইমপ্লাই তাৰমানে তিনিৰ পৰা পাওঁ তিনিৰ পৰা কি পাওঁ এক্স ইকুৱেলটো পাওঁ এক্স ইকুৱেলটো কি হ'ব ফ'ৰটিন মাইনাছ ৱাই এইয়া ৱাইটো তুমি পালাই নহয় কিমান পালা ফাইভ পালা গতিকে ফাইভটো বঢ়াই দিয়া এতিয়া চৈধ্য পাছ গ'ল কিমান হ'ব ন গতিকে সমাধান হৈ গ'ল গোটেই নিৰ্ণয়ৰ সমাধান গতিকে নিৰ্ণয়ৰ সমাধান সমাধান মানে হ'ল আমি এক্স ৱাইৰ মান নিৰ্ণয় কৰি দিয়াটোৱে হ'ল সমাধান এতিয়া এক্স ৱাই মান আগত লিখিবা আৰু ৱাই মান কিমান হ'ল ফাইভ গতিকে তোমালোকৰ সমাধান সম্পূৰ্ণ হ'ল এতিয়া আমি কুৱেশ্যন নম্বৰ ওৱানৰে টু টু কৰিবলৈ যাওঁ সমীকৰণ দুটা পাতি ললোঁ এছ মাইনাছ টি ইকুলু থ্ৰী এইটো সমীকৰণ তোমালোকে কি দিলা এক দিলা নেক্সট সমীকৰণটো তোমালোক কি আছিলে এছ বাই থ্ৰী টি বাই টু ইকুৱ টু ছিক্স এইটো তোমালোকৰ যিহেতু ভগ্নাংশ হৈ আছে এতিয়া ভগ্নাংশটো যিমান পাৰা সৰল কৰি লোৱা কেনেকৈ সৰল কৰিবা তিনি আৰু দুই লখাগুজ ছয় ল'বা তিনি এ ছয় ঘন কৰিলে দুবাৰ যাব সেই দুইটো গৈ পেলাই এছৰ লগত পোৱা নহ'ব টু এছ ঠিক তেনেকৈ টু এ ছয়ক তিনিবাৰ তিনিবাৰ গ'লে থ্ৰীটো টি লগত পূৰণ হ'ব থ্ৰী টি ইকুৱেল টু ছিক্স গতিকে ছিক্সৰ তলত ওৱান এটা আছে জানা ওৱানৰ লগত টু এছ আৰু থ্ৰী টি বৰ্জ পূৰণ হ'ল আৰু ছিক্সৰ লগত ছিক্স বৰ্জ্য পূৰণ হ'ল গতিকে কিমান হ'ব ছিক্স ছিক্স থাৰ্টি ছিক্স আৰু ওৱানে পূৰণ কৰিলে একেটাই থাকিব এইটো তোমালোকৰ দুই নম্বৰ সমীকৰণ বহুতে তোমালোকৰ এছ এটোকে সমীকৰণ দুই দি পেলাই ইয়াৰ পৰা এছ বা টি মান দিয়ে ডাইৰেক্ট বহুৱাই দিয়ে তেনেকৈও তোমালোকে কৰিব পাৰিবা সেইটো তোমালোকৰ ইচ্ছাৰ ওপৰত কথা এতিয়া আমি ওৱান নম্বৰ সমীকৰণটোকে বাছি ল'লোঁ কেলৈ সেই সমীকৰণটোৰ কোনো সহজ নাই ডাইৰেক্ট এছ আৰু টিহে আছে ওৱান ওৱান সহক আছে এইবিলাকত টু আৰু থ্ৰী আছে গতিকে আমি সহজ সমীকৰণবিলাক সদায় চিলেক্ট কৰিম গতিকে এছ ইকুৱেলটো কিমান হ'ব তাৰপৰা থ্ৰী টো এইফালে আছে মাইনাছ টিটো ইফালে গুচি গ'ল এইটো হ'ল তোমালোকৰ কাৰণে এটা নতুন সমীকৰণ তিনি হ'ল তিনি এছৰ মান ক'ত পাতিবা টুত পাতিবা টুত বহুৱাই পাওঁ এতিয়া বহুৱা টু এছ এতিয়া টু টো তোমাৰ আছেই এছৰ মান তোমাৰ হ'ল এই টু এই টু এছৰ ঠাইত হ'ব থ্ৰী প্লাছ টি প্লাছ থ্ৰী টি ইকুৱেল টু থাৰ্টি ছিক্স তোমালোকে খুব ভালকৈ লক্ষ্য কৰিবা এ টু টু এ টু টু এছ আখৰটো ঠাইত বহিব তোমালোকৰ এ টু গতিকে তোমালোকে গম পালা এইখিনি বহুৱাই দিলা গোটেই সমীকৰণটো কি হ'ল অকল টি আখৰহে আছে দেখিছা নাই এটা আখৰলৈ তোমালোকে পৰিৱৰ্তন সলনি এটা চলকলৈ পৰিৱৰ্তন কৰিব লাগিব পূৰণ কৰা দুই তিনি গুণ ছয় টু টি থ্ৰী টি ইকুৱেল টু থাৰ্টি ছিক্স এই দুটা যোগ কৰিলে কিমান হ'ব ফাইভ টি হ'ব আৰু সিফালে ছয় ত্ৰিছৰ ইফালে ছয় টু এ ছয় টু যিহেতু প্লাছ আছে ইয়াৰ আগত গতিকে এইফালে গুচি গ'ল মাইনাছ ওলাই এতিয়া ফাইভ টি গ'লো কিমান হ'ব এইটো থাৰ্টি হ'ব আৰু টি মান কেনেকৈ পাবা থাৰ্টিক ফাইভৰে ডিভাইড কৰিলে কিমান পাবা ছিক্স পাবা এতিয়া তোমালোকৰ টি মান ওলাই গ'ল টি মান কিমান ছিক্স এতিয়া তোমালোকৰ কাৰ মান লাগে এতিয়া তোমালোকৰ এছৰ মান লাগে এতিয়া তুমি সেইকাৰণে মই মোহাৰি পেলাই ওপৰত কৰি দিছোঁ তোমালোকে চোৱা এছৰমান আমি কেনেকৈ পাম এছৰমান তোমালোকে পাবা তোমালোকে সমীকৰণ থ্ৰী ইমপ্লাই বুলি তোমালোকে দিছিলা নহয় কি বুলি দিছিলা এছ ইকুৱেল টু থ্ৰী প্লাছ টি বুলি আছে তোমালোকে চাই ল'বা সমীকণ থ্ৰী টু এতিয়া টি মান আমি কিমান পাইছিলোঁ ছিক্স গতিকে টি মান এতিয়া তুমি ইয়াত ছিক্স পাতি দিয়া কিমান হ'লগৈ নাইন এতিয়া এছৰমান তোমালোকৰ নাইন হ'ল গতিকে আনচাৰটো লিখি দিবা আৰু দিনে সমাধান এছ ইকুৱেল টু নাইন টি ইকুৱেল টু ছিক্স গোটেই তোমালোকে সমাধান পাই গ'লা দুই নম্বৰটো এতিয়া আমি তিনি নম্বৰটোলৈ যাওঁ ওৱান আৰু থ্ৰীটো তোমালোকে চোৱা এইটো ওৱান আৰু থ্ৰী সমীকৰণ দুটা তোমালোকে পাতি ল'লা পাতি লোৱাৰ পিছত তোমালোকে কি কৰিলা এক নম্বৰ সমীকৰণৰ পৰাই যেনিবা তোমালোকে ৱাই মানটো উলিয়াবা মই সমীকৰণটো পূৰাই পাতি ল'লোঁ কি কৰিলোঁ চোৱা থ্ৰী এক্স আছে এইটো থ্ৰী এক্স এইটো থ্ৰী এক্স এই থ্ৰীটো এইফালে গুচি আহিলে মাইনাছ থ্ৰী আৰু মাইনাছ ৱাইটো ইফালে গুচি গ'ল প্লাছ ৱাই আকৌ ওলোটাকৈ পাতি দিছোঁ যে ৱাই ইকুৱেল টু থাইছ এক্স মাইনাছ থ্ৰী তোমালোকে ৱাই মানটো উলিয়াই ল'লা আৰু ৱাই মানটো যেতিয়া উলিয়াই ল'লা তিনি নম্বৰ সমীকৰণ নামো দিলা এই ৱাই মানটো গৈ পেলাই ক'ত পাতি দিবগৈ দুই নম্বৰ সমীকৰণ এতিয়া দুই নম্বৰ সমীকৰণলৈ আমি যাওঁচোন কি আছে নাইন এক্স এইটো নাইন এক্স হোৱা মাইনাছ মাইনাছ থ্ৰী থ্ৰী ৱাই মান এইটো ৱাই মান তোমালোকৰ থ্ৰী এক্স মাইনাছ থ্ৰী বন্ধনী দি পাতিবলৈ কৈছিলোঁ নহয় নহ'লে ভুল হ'ব এতিয়া বন্ধনীৰ ভিতৰত কি আছে থ্ৰী এক্স মাইনাছ থ্ৰী ইকুৱেল টু নাইন এতিয়া তোমালোকে নাইন এক্স পালা তিনিৰ লগত তিনি পইণ্ট কৰিলে বন্ধনীটো খোল খাই যাব আকৌ মাইনচে মাইনচে প্লাছ তিনি তিনি গুণ ন ইকুৱেল টু নাইন পালা এতিয়া নাইন এক্স নাইন এক্স তোমালোকৰ কটাই গ'ল জিৰ' ওলালে কি থাকিলেগৈ নাইন ইকুৱেল টু নাইন থাকিলেগৈ গতিকে এনেকুৱা ধৰণৰ যেতিয়া চৰ্ত ওলাই থওঁ তেতিয়া তোমালোকে কি লিখিব লাগিব নহয় এই উক্তিটো এক্সৰ যিকোনো মানৰ বাবে সত্য এতিয়া এই ইয়াত যদি আমি এক্সৰমান যিয়ে নাপাতোঁ বাওঁফাল সোঁফাল আমাৰ কি আহিব সত্য আহিব গতিকে সমাধান হিচাপে এক্সৰ কোনো বিশেষ মান নাপাম এইটো মানে অসীম সংখ্যক সমাধান আছে গতিকে আমি যদি প্ৰথমতে যদি আমি এই পৰীক্ষাটো কৰিলোহেঁতেন ধৰি এ ওৱান বাই এ টু বি ওৱান বাই বি টু চি ওৱান বাই চি টু ইয়াত কি হ'ব থ্ৰী বাই নাইন মাইনাছ ওৱান বাই মাইনাছ থ্ৰী থ্ৰী বাই নাইন চোৱা এইটো কটা গ'ল এইটো ওৱান বাই থ্ৰী এইটো ওৱান বাই থ্ৰী এইটো এইটো কটা কটি কৰিলে ওৱান বাই থ্ৰী গতিকে তিনিওটা পালোঁ নহয় যেতিয়া তিনিওটা সমান হয় তেতিয়া কি থাকে অসীম সমাধান থাকে গতিকে আমি এইটো পৰীক্ষা কৰি পেলাই আগতীয়াকেই ক'ব পাৰিম যে সমীকৰণটোৰ আমি নিৰ্দিষ্ট এটা সমাধান নাপাওঁ ইয়াৰ অসীম সমাধান আছে এতিয়া তোমালোকৰ সমাধান ওৱানৰ থ্ৰীটো হৈ গ'ল এতিয়া আমি কুৱেশ্যন নম্বৰ ফ'ৰলৈ যাওঁ কুৱেশ্যন ওৱানৰ আমি কেই নম্বৰ লৈছোঁ তিনি নম্বৰটো হাতত লৈছোঁ এতিয়া তোমালোকে চোৱা এইটো তোমালোকৰ লিখি ললোঁ তিনি নম্বৰটো আৰু প্ৰত্যেকটো পদৰ এটা এটা আগত দশমিক আছে ন এটা এটা আগত দশমিক থাকিলে কি কৰিব পাৰি জানানে দশমিকটো উঠাই দিব পাৰি চবকে যদি আমি দহেৰে পোন কৰিলোঁ ইয়াক দহেৰে পোন কৰিলে কিমান হ'ব দশমিকটো উঠি যাব টু এক্স হ'ব ইয়াক দহেৰে পোন কৰিলে কিমান হ'ব থ্ৰী ৱাই হ'ব ইয়াক দহেৰে পোন কৰিলে কিমান হ'ব থাৰ্টিন হ'ব এতিয়া মই দশমিক বিন্দুটো উঠাই ল'লোঁ দশমিকটো থাকিলে তোমালোকে অলপ অসুবিধা পাব পাৰা এতিয়া দশমিক বিন্দু কিহেৰে কেনেকৈ উঠালোঁ যে চবকে দহেৰে পূৰণ কৰি দিয়াৰ লগে লগে এতিয়া তোমালোকে চোৱা আজিৰ পৰা জিৰ' পইণ্ট ফ'ৰ এতিয়া দশমিক উঠালে কিমান হ'ব দহভাগৰ চাৰি দহেৰে পূৰণ কৰিলা কি হ'ল এইয়া ফ'ৰ এক্স হ'ল তেনেকৈ প্ৰতিটো ক্ষেত্ৰতে এই কামটো কৰা হৈছে আমি ওৱান বা টুৰ পৰা যিকোনো এটাৰ পৰা আমি এক্স বা ৱাই মান এটা উলিয়াই লওঁ ধৰা ওৱানৰ পৰাই উলিয়াইছোঁ ওৱানৰ পৰা পাওঁ ন ওৱানৰ পৰা পাওঁ কি পোৱা চোৱা কাৰ মান উলিয়াবা বা টুৱাই চিক্স ইকুৱেলি কিমান হ'ব থাৰ্টিন মাইনাছ থ্ৰী ৱাই এইপিনে তোমালোকে এটা চলক ৰাখিবা এইটো বাৰ বাৰ মই কৈ আছোঁ এক্স বা ৱাই যিকোনো এটা এইফালে ৰাখিবা গতিকে এক্সৰ মান পাবলৈ হ'লে কি ক'ব লাগিব টুটো তললৈ আহিব লাগিব আৰু থ্ৰী ৱাইটো থাকিব এই সমীকৰণটোৰ তোমাৰ আৰু এটা নাম দি দিয়া থ্ৰি নাম দিয়া এতিয়া থ্ৰীত কাৰ মান আছে এক্সৰমান আছে আৰু এই এক্সৰ মানটোকে আমি ক'ত পাতিমগৈ টুত পাতিমগৈ এতিয়া লিখা এক্সৰ মান টুত বহুৱাই পাওঁ টুত বহুৱাই পাওঁ কি পাবা এতিয়া চোৱা ফ'ৰ আছে আচলতে এইটো এইটো দুই নম্বৰ সমীকৰণ তোমালোকৰ ফ'ৰ এক্স এক্স মানে এইটো ভগ্নাংশ আছে ন থাৰ্টিন মাইনাছ থ্ৰী ৱাই বাই টু প্লাছ ফাইভ ৱাই এইটো ফাইভ ৱাই আছে ইকুৱেল টু টুৱেণ্টি থ্ৰী গতিকে সমীকৰণটো ক'লে গ'লে অকল এটা আখৰলৈ পৰিৱৰ্তন চোৱা ৱাই আৰু ৱাইহে আছে গতিকে সমাধান তোমালোকৰ ওলাব এই টুৰ লগত ফ'ৰটো কাটি দিয়া কাটি দিয়াৰ লগে লগে টুৰ লগত থাৰ্টিন পোন কৰিলে কিমান হ'ব টুৱেণ্টি ছিক্স টুৰ লগত এইটো কিমান হ'ব মাইনাছ ছিক্স ৱাই প্লাছ ফাইভ ৱাই ইকুৱেল টু টুৱেণ্টি থ্ৰী এতিয়া তোমালোকৰ কি হৈছা টুৱেণ্টি ছিক্সটো সিফালে লৈ যোৱা মাইনাছ ছিক্স ৱাই মাইনাছ ফাইভ হ'ল মাইনাছ ৱাই হ'ব সেইটো জানা তোমালোকে আৰু টুৱেণ্টি থ্ৰী বা টুৱেণ্টি ছিক্সটো কি কৰি মাইনাছ কৰিম এইপিনে মাইনাছ ৱাই হ'লে এইপিনে কিমান হ'ব টুৱেণ্টি থ্ৰী বা টুৱেণ্টি ছিক্স মাইনাছ থ্ৰী হ'ব দুইফালে মাইনাছ এটা কাটি দিয়া ৱাই ভেলু কিমান পালা ৱাই ভেলু তোমালোকে পালা থ্ৰী এটা কাম তোমালোকৰ আগবাঢ়িলে ৱাইৰমান পালা এতিয়া কাৰ মান লাগিব এক্সৰমান লাগিব এক্সৰমান ক'ত পাবা সমীকৰণ থিত পাবা এতিয়া তোমালোকে লিখিব লাগিব যে ৱাইৰ মান সমীকৰণ থিত বহুৱাই পাওঁ ৱাইৰমানটো আকৌ থিত বহুৱাই দিলে তুমি এক্সৰমান পাই যাবা গতিকে আমি চমুকৈ কেনেকৈ লিখিম এই কথাটোকে থ্ৰী থ্ৰী ইমপ্লাই থ্ৰী ইমপ্লাই মানে আমি তিনিলৈ গৈছোঁগৈ তিনি নম্বৰ সমীকৰণলৈকে গৈছোঁ কি আছেনো তাত থাৰ্টিন মাইনাছ থ্ৰী ৱাই আছে সেইটো ৱাই মানটো কিমান তিনি এইটো তিনি ইয়াত বঢ়াই দিয়া আৰু তলত কি আছে টু তোমালোকে বুজি পাইছা চাগৈ থাৰ্টিন থাৰ্টিন মাইনাছ মাইনাছ থ্ৰী থ্ৰী এই ৱাইটো বদলি তোমালোকে উলিয়াই লোৱা ৱাই মানটো পাতি দিয়া এতিয়া পাতি দিলে তোমালোকৰ মানবোৰ ওলাই যাব কিমান হ'ব এইটো থাৰ্টিন মাইনাছ তিনি তিনিগুণ ন দুই থাকিলে কিমান হ'ব দুভাগৰ তেৰ নগ'ল চাৰি হ'ব চাৰি হোৱাৰ লগে লগে আকৌ কটা কটি যাব কটাকটি গ'লে কিমান পাবা দুই দুই আৰু চাৰি দুবাৰ যাব নহয় জানো গতিকে তোমালোকে সমাধান পাই গ'লা আনচাৰটো পাই গ'লা আনচাৰ লিখি দিয়া এক্স ইকুৱেল টু টু আৰু ৱাই ইকুৱেল টু থ্ৰী গতিকে তোমালোকৰ সমাধান হৈ গ'ল এতিয়া আমি পিছৰ কুৱেশ্যনটোলৈ আগবাঢ়োঁ ইয়াৰে এক নম্বৰ এতিয়া আমাৰ কুৱেশ্যন নম্বৰ ফাইভ হ'ব ওৱানৰ ফাইভ তোমালোকে আকৌ তেনেকৈ এক নম্বৰ তেনেকৈ দুই নম্বৰ দি দিয়া যি দিয়া ৰোমান সংখ্যা দিয়া এনেই দিয়া দিলেই হ'ল আৰু দিয়াৰ পিছত তোমালোকে কাৰ মানতো উলিয়াবা এক্স বাই ৱাই মান এটা উলিয়াবা আমি ধৰা সদায় একৰ পৰাই উলিয়াইছোঁ একৰ পৰাই পাওঁ ৰুট টু এক্স ইকুৱেল টু এইটো ইফালে গুচি যাব ইফালে যিহেতু জিৰ'হে আছে গতিকে জিৰ'টো এতিয়া নাপাতো আৰু কাৰণ এইফালৰ পৰা মান এটা গুচি গ'ল নহয় ৰুট থ্ৰী ৰুট চিনটো কেৱল দেচানে থ্ৰী আৰু টু পঢ়ে আছে এক্সটো বাহিৰত আছে কিন্তু ইয়াৰ পৰা তুমি এক্সৰমান দিয়াব লাগিব এক্সৰমান দিয়ালে কি হ'ব বাৰু মাইনাছ ৰুট থ্ৰী তলত হ'ব এই ৰুট টুটো তলে আহিলে লগত কি থাকিব ৱাই ৱাইটো এ কণত দিয়া বা এ কণত দিয়া তোমাৰ নিজৰ কথা মাজত লিখিলেও এই ৱাইটো ৰুট থ্ৰীৰ লগত পূৰণ হৈ থকাই বুজায় গতিকে তোমালোকৰ এইটো সমীকৰণ তিনি হ'ব এতিয়া এক্সৰমান পাতি দিয়া এক্সৰ মান ক'ত বহুৱাবা টু টুত বহুৱাই পাওঁ আমি কি পাওঁ তোমালোকে চাবা এতিয়া তোমালোকৰ আছে ৰুট থ্ৰী এক্স এক্স মানে এইটো এক্সৰ মালটো তোমাৰ কি হ'ব মাইনাছ ৰুট থ্ৰী বাই ৰুট টু ৱাই হ'ব বুজি পালা মাইনাছ ৰুট এইট ৱাই ইকুৱেল টু জিৰ' তোমালোকৰ মানটো পাতিলা একশ মান পাতিলা এই মানটো পাতি দিলাকৈ এই জেগাখনত পাতি দিলাকৈ এতিয়া পাতি দিয়াৰ লগে লগে এতিয়া আমি পুৰণৰ কাণ থাকিলে তলত কি হ'ব ৰুট টু ৰুট থ্ৰী ৰুট থ্ৰী পূৰণ কৰিলে কিমান হয় থ্ৰী হয় এইটো তোমালোকে জানা তিনি তিনিগুণ নহ'ব কাৰণ তোমালোকৰ এই কথাটো অতি গুৰুত্বপূৰ্ণ তোমালোকে চোৱা এইটো এ ইনটো বি হয় ৰুট এ ৰুট বি মানে ৰুট এ বি তেনেহ'লে ৰুট থ্ৰী ৰুট থ্ৰী হ'লে কিমান হ'ব তিনি পূৰণ তিনি হ'ব এতিয়া তিনি আৰু তিনিৰ বৰগমূল কিমান হ'ব তিনি গতিকে থ্ৰী মাইনাছ তিনিটোতো আছেই গতিকে থ্ৰী ৱাই তাৰপিছত ৰুট এইট ৱাই ইকুৱেল টু জিৰ' এতিয়া লখাগু লৈ দিয়া লখাগু হৰ বুলিবলৈ অকল কি আছে ৰুটটোহে আছে ৰুটটো থাকিলে ৰুটটোৱে ৰুটটোৱে এবাৰহে যাব গতিকে মাইনাছ থ্ৰী ৱাই এই ৰুটটোতো ইয়াৰ তলত যিহেতু ওৱান আছে ওৱানে এইটো হৰ্ণকৈ লিখিব যাব ৰুটটো বাৰু যাব গতিকে ৰুটটোৰ লগত ৰুট এইট পইণ্ট কোৱালি কিমান হ'ব ৰুট ছিক্সটিন ৱাই ইকুৱেল টু জিৰ' এই ৰুটটো ইয়াৰ লগত কি ৰুটটোত জিৰ'ৰ লগত বজ্ৰপূৰণ কৰি দিবা বৰ্জপূৰণ কৰি দিলে কি হয় তোমালোকে ছ এইটো জিৰ' হৈ গৈ যাব ইয়াত কি পাবা মাইনাছ থ্ৰী ৱাই মাইনাছ ষোল্লৰ বৰ্গমন কিমান হ'ব চাৰি চেকেণ্ড ষোল্ল মাইনাছ ফ'ৰ ৱাই ইকুৱেল টু জিৰ' জিৰ'টো কেনেকৈ হ'ল এই পদ দুটা আমি ইয়াত পাতি ল'লোঁ মাইনাছ থ্ৰী ৱাই এইটো হ'ব মাইনাছ ফ'ৰ ৱাই এইটো ঠিকে আছে ওৱানৰ লগত বৰ্জপূণন হ'লে একেটাই থাকিব আৰু ৰুটটোৰ লগত জিৰ' পূৰণ কৰিলে জিৰ' হ'ব এইটো কিমান হ'ল তোমালোকৰ ছেভেন ৱাই চেভেন ৱাই ইকুৱেল টু জিৰ' গতিকে তোমালোকৰ এতিয়া কি কাম আছে ৱাই মানটো উলিয়াই দিব লাগে মই ৱাই মানটো উলিয়াইছোঁ আৰু ওপৰত পাতিছোঁ মই এতিয়া মোহাঁি আছোঁ মোহাঁি পেলাই তোমালোকৰ ৱাই মানটো উলিয়াই দিছোঁ চোৱা ৱাই মানটো পাবৰ কাৰণে কি কৰিম বাৰু জিৰ'ৰ তললৈ কোন গুচি যাব এই মাইনাছ ছেভেনটো গুচি যাব যিকোনো সংখ্যাক শূন্যৰে শূন্যক আমি যিকোনো সংখ্যা যদি হৰণ কৰোঁ সদায় এইটো কি হ'ব শূন্য হয়তো তোমালোকে জানা এতিয়া ৱাই মানটো ক'ত পাতিবা এক ছান লাগিব নহয় সমীকৰণ থ্ৰীট গতিকে থ্ৰী ইমপ্লাই থ্ৰীটনো আমাৰ কি আছে এক্স ইকুৱেল টু মাইনাছ ৰুট থ্ৰী বাই ৰুট টু ইণ্টু ৱাই এই ৱাই ঠাইত কি আহি যাব জিৰ' আহি যাব কি হ'লগৈ বাৰু মানকেইটা তোমালোকে চোৱা তোমালোকৰ মানকেইটা যিহেতু শূন্যক লগত যিয়ে পূৰণ নকৰা কি হ'ব শূন্য গতিকে কি পালাগে আঞ্চাৰ তোমালোকৰ হ'ল এক্স ইকুৱেলো জিৰ' ৱাই ইকুৱেল টু জিৰ' তোমালোকৰ সমাধান সম্পূৰ্ণ হ'ল এতিয়া আমি পিছৰ প্ৰশ্নটো ৱাক কৰোঁ ওৱান আৰু ছিক্সটো আমি পাতি ল'লোঁ এইটো এটা সমীকৰণ এইটো এটা সমীকৰণ এইপিনে আমি লগে লগে লহাগু ল'লোঁ ভগ্নাশত থকাৰ কাৰণে দুই এ ছয়ক তিনিবাৰ যাব তিনি তিনিগুণ ন তিনি আকৌ ছয়ক দুবাৰ যাব দুই পাঁচ গুণ দহ মাঘত মাইনাছ তিনিটো ওপৰতে থাকিব এনে মাইনাছটো থাকিলে ছয়ৰ লগত বিয়োগ দুই বজপন মাৰিলে মাইনাছ টুৱেল্ভ হ'ব বাকী ইয়াৰ লগত ওৱানটো আছে নহয় ওৱানৰ লগত বজপন মাৰিলে একেখিনিয়ে থাকিব গতিকে সমীকৰণ এক পালা এইটো তোমালোকৰ ৰেসিক সমীকৰণ হৈ গ'ল আৰু ইয়াৰ তিনি দুগুণ ছয় হ'ব তিনিয়ে ছয় দুবাৰ টু এক্স দুই ছয় তিনিবাৰ থ্ৰী ৱাই দুমহতীয়াভাৱে ছয় ছয় দুইফালৰ সৰহ কটা গ'ল টু এক্স প্লাছ থ্ৰী ৱাই ইকুলটো থাৰ্টিন সমীকৰণ দুই হ'ল এতিয়া এক আৰু দুইৰ পৰা তোমালোকে কোনোবা এটা সমীকৰণৰ পৰা কাৰ মান উলিয়াব লাগিব এক্স বা ৱাই মানুহ আমি প্ৰথমটোকে ল'লোঁ নাইন এক্স পাতিছোঁ তোমালোকৰ এই মাইনাছ টেন ৱাইটো এইফালে গুচি গ'ল প্লাছ হৈ আৰু মাইনাছ টুৱেলভ থাকিলে এক্সৰ মানুহ পাবৰ কাৰণে নাইনটো তললৈ গুচি আহিলে ঠিক আছে এতিয়া সমীকৰণ তোমালোকৰ থ্ৰী হ'ল এই এক্সৰ মানটোকে তোমালোকে নিক'ত পাতিবগৈ লাগিব টুত পাতিব লাগিব এতিয়া টু এক্স টু এক্স মানে এই টু এই মানটো পাতি দিয়া প্লাছ থ্ৰী ৱাই ইকুৱেল টু থাৰ্টিন এতিয়া এই বন্ধনটো খুলিবৰ কাৰণে কি কৰিব লাগিব টুটো ওপৰত পাতি দিয়া ওপৰৰ সংখ্যা লগত ফোন কৰিবা কেলৈ ওপৰ বুলি গম পালে কাৰণ ইয়াত লগত ওৱানটা আছেই নহয় গতিকে বিছ হ'ব দুই বাং চৌবিছ হ'ব এইপিনে থি ওৱাই এতিয়া আমাৰ অলপমান কাম আছে কি কাম আছে লখাগুৰ কাম আছে মই ওপৰত পাতিছোঁ তোমালোকে চাই থাকা লখাগুড় লৈ লওঁ লখাগুড় ল'বৰ কাৰণে এতিয়া আমাৰ কি আছে নাইন আছে ন আমি এইটো ষ্টেপ তলে তলে কৰি গৈ আছোঁ সেইটোকে যেনিবা ওপৰত পাতিছোগৈ নাইন হ'লে এইটো ওপৰত টুৱেণ্টি ৱাই মাইনাছ টুৱেণ্টি ফ'ৰ আকৌ এইটো ন তিনি গুণ কিমান হ'ব সাতাইছ ঠিকে আছে এইপিনে হ'ল তোমালোকৰ তেৰ ইয়াৰ তলত একেটা আছে একৰ লগত এই ৰাখিটো বজ মাৰিলে একেটাই থাকিব গতিকে সাতাইছ ৱাই হ'ব টুৱেণ্টি ৱাই টুৱেণ্টি চেভেন ৱাই ফ'ৰ্টি চেভেন ৱাই হ'ব মাইনাছ টুৱেণ্টি ফ'ৰ ইকুৱেল টু ন তেৰং এশ সোতৰ এতিয়া ফ'ৰ্টি চেভেন ৱাই ইকুৱেলটো কি হ'ব এশ সোতৰ ওচৰলৈ আকৌ মাইনাছ টুৱেণ্টি ফ'ৰ টু প্লাছ টুৱেণ্টি ফ'ৰ হৈ যাব মাইনাছ ফ'ৰ্টি চেভেন ৱাই ইকুৱেলটো কিমান হ'ব ওৱান ফ'ৰ ওৱান হ'ব আৰু ৱাই মানটো কেনেকৈ পাবা ফ'ৰ্টি চেভেনৰ হন কৰি দিয়াচোন ওৱান ফ'ৰ ওৱানক কেইবাৰ যাব তিনিবাৰ যাব গতিকে তোমালোকে কি পালা ৱাই মান তিনি পালা সেই ৱাই মানটোকে তোমালোকে কিনি পেলাই সমীকৰণ থ্ৰীত বহুৱাই দিলে একশ মান পাই যাবা গতিকে সমীকৰণ থ্ৰীৰ পৰা আমি পাওঁ তাৰমানে থ্ৰী ইমপ্লাই আমি এতিয়া কি লিখিম থ্ৰী ইমপ্লাই এইটো যিহেতু আমি সমীকৰণ থ্ৰী ইয়াতে লিখিয়ে থোৱা আছে মোৰ সহজ হৈ গ'ল আৰু মোহাৰিব লাগে কেৱল এতিয়া আমি কি বুলি লিখিম থ্ৰী ইমপ্লাই এতিয়া থ্ৰী ইমপ্লাই বুলি কওঁতে এইটো হ'ল তোমাৰ এক্স ইকুৱেল টু টেন ৱাই মাইনাছ টুৱেলভ ৱাই মান এতিয়া কিমান পাতিবা এইয়া থ্ৰী পাতি দিয়া মাইনাছ টুৱেলভ টু নাইন এতিয়া কিমান হ'ব থাৰ্টি টুৱেলভ নাইন এতিয়া কেইটামান হ'ব ত্ৰিছ হ'ব বাৰ গ'লে ওঠৰ হ'ব নৰে কাটি দিয়া কিমান পালা দুই এতিয়া একশমান কি পালাগৈ দুই গতিকে তোমালোকৰ এন্সাৰ ওলাইয়ে গ'ল আনচাৰ লিখি দিয়া এক্স ইকুৱেল টু টু ৱাই ইকুৱেল টু থ্ৰী গতিকে ওৱানৰ সম্পূৰ্ণ সমাধান পালা এতিয়া মই কুৱেশ্যন টুটো এই ভিডিঅ'ত তোমালোকক কৰি দিছোঁ কুৱেশ্যন টুটো মই পঢ়ি দিছোঁ টু এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল টু ইলেভেন মই পাতি ল'লোঁ আৰু টু এক্স মাইনাছ ফ'ৰ ৱাই ইকুল মাইনাছ টুৱেণ্টি ফ'ৰ এই সমীকৰণটো তোমালোকক সমাধান কৰিবলৈ কৈছে ইয়াৰ পৰা এমৰমান উলিওৱা যাতে ৱাই ইকুলু এম এক্স প্লাছ থ্ৰী সেইটো পিছৰ পাৰ্ট আমি প্ৰথম সমীকৰণ দুটা সমাধান কৰি লওঁ এতিয়া ওৱান আৰু টুৰ পৰা যিকোনো এটা বা আমি কিমান উলিয়াম এক্সৰ বা ৱাই ইমান উলিয়াম আমি কাৰ পৰা উলিয়াম প্ৰথম টু আইচ এক্সটোকে লিখি ল'লোঁ এই টু আইচ এক্সটো ৰাখি থাকেহে এতিয়া ইলেভেন মাইনাছ কি হ'ব থ্ৰী ৱাই এইটো তোমালোকৰ কাৰণে সমীকৰণ কি হ'ব থ্ৰী এতিয়াই থ্ৰী নিদিবা নেকি এক্সৰ মানটো আমি এতিয়া উলিয়াই লওঁ আৰু এটা ষ্টেপ কৰি দিছোঁ ইলেভেন মাইনাছ থ্ৰী ৱাই বাই টু হ'ব এইটো তোমালোকে থ্ৰী দিয়া এতিয়া একুৰেট হ'ব এতিয়া এই থ্ৰীত পোৱা এক্সৰ মানটো এক্সৰ মানটো হ'ল ইলেভেন মাইনাছ থ্ৰী ৱাই বহ এইটো ক'ত বহুৱাবাগৈ টুত বহুৱাবাই এক্সৰ মান টুত বহুৱাই দিয়া টুত বহুৱাই দিয়াৰ লগে লগে আমি কি হ'বগৈ চোৱা এইটো টু টু পাতি লোৱা পূৰণ এক্সৰ মান এইটো ইলেভেন মাইনাছ থ্ৰী ৱাই বাই টু আকৌ মাইনাছ কি আছে ফ'ৰ ৱাই ইফালে মাইনাছ টুৱেণ্টি ফ'ৰ এই চোৱা এইট টু আৰু টু কটা গ'ল এতিয়া ইলেভেন মাইনাছ থ্ৰী ৱাই মাইনাছ ফ'ৰ ৱাই হ'ব ন ইকুৱেল টু মাইনাছ টুৱেণ্টি ফ'ৰ ইলেভেনটো সিফালে গুচি যাবগৈ গতিকে এইপিনে কিমান হ'ব থ্ৰী ৱাই ফ'ৰ ৱাই ছেভেন ৱাই হ'ব মাইনাছ টুৱেণ্টি ফ'ৰ মাইনাছ ইলেভেন মাইনাছ ছেভেন ৱাই ইকুৱেলটো দুইফালে নিগেটিভে পথ আছে দুইটা মাইনাছ গতিকে নাম্বাৰ দুটা প্লাছ কৰিব লাগে থাৰ্টি ফাইভ মাইনাছ মাইনাছ পতাই গ'ল ৱাই ইকুৱটো কিমান পালা থাৰ্টি ফাইভক তুমি হাতেৰে হন কৰি দিয়া কেইবাৰ পাবা পাঁচ পাবা গতিকে ৱাই মান তোমালোকৰ পাঁচ ওলাই গ'ল এতিয়া তোমালোকৰ কামত একশমান একশমান ক'ত পাবা সেই সমীকৰণ তিনিত পাবা গতিকে তোমালোকে এতিয়া লিখিব লাগিব যে থ্ৰী ইমপ্লাই থ্ৰী ইমপ্লাই থ্ৰী ইমপ্লাই মানে কি তিনিৰ পৰা পাওঁ তিনিৰ পৰা পাওঁ তিনিৰ পৰা তুমি কিবা এটা পাবা কি পাবা একশমান পাবা এতিয়া মই লিখিছোঁ থ্ৰী ইমপ্লাই গতিকে এইটো হ'ল থ্ৰী সমীকৰণ গতিকে তোমাতে তোমালোকৰ ইলেভেন মাইনাছ থ্ৰী ৱাই মানটো তোমালোকে এতিয়া পাইছিলা নহয় কিমান পাইছিলা এইটো মই ফাইভটো লিষ্ট থৈছিলোঁ পাতিবৰ কাৰণে তলত টু এতিয়া তোমালোকে এইটো হিচাপ কৰা ইলেভেন মাইনাছ ফিফটিন বাই টু ইলেভেন মানৰ পৰা ফিফটিন মাইনাছ কৰিলে কিমান হ'ব মাইনাছ ফ'ৰ হ'ব টুৰে কটাকটি কৰিলে টু গতিকে এক্স মান মাইনাছ টু এইটো তোমালোকে ওলাই গ'ল এতিয়া তোমালোকৰ সমাধান পাই গ'লে এক্স ইকুৱেল টু মাইনাছ টু ৱাই ইকুৱেল টু ফাইভ পাই গ'লে এতিয়া প্ৰথম আঞ্চাৰটো তোমালোকৰ হ'ল এক্স ইকুৱেল টু মাইনাছ টু আৰু ৱাই ইকুৱেল টু ফাইভ তোমালোকৰ আৰু এটা পাৰ্ট আছে এইটো হ'ল ছেকেণ্ড পাৰ্ট ছেকেণ্ড পাৰ্টত কি কৈছে এমৰ মান দিয়াবলৈ কৈছে আকৌ এইটো তোমালোকে তলত কৰি ল'বা ৱাই ইকুৱেলটো কি আছে এম এক্স প্লাছ থ্ৰী সেইটো তোমালোকে পাতি লোৱা সেইটো পাতি লোৱাৰ পিছত তাৰ পৰা এমৰ মানটো উলিয়াব লাগে তাৰপৰা এমৰ মানটো উলিয়াবৰ কাৰণে কেনেকৈ কৰিবা জানানে এই তোমালোকে যেতিয়া এক্স আৰু ৱাই মান পাইছিলা এইবোৰ বহুৱাই দিয়া ৱাই মান কিমান পাইছিলা ফাইভ ইয়াত ফাইভ পাতি দিয়া এমটো থাকিব এমৰ মান উলিয়াব লাগে এক্সৰ মান কিমান পাইছিলা মাইনাছ টু প্লাছ থ্ৰী এতিয়া ফাইভৰ ওচৰলৈ এই প্লাছ থ্ৰীটো গুচি আহা মাইনাছ থ্ৰী নাম্বাৰ নাম্বাৰৰ লগত থাকিব আৰু এমৰ লগত মাইনাছ টু পূৰণ কৰিলে মাইনাছ টু এম হ'ব এইটো কিমান হ'ব টু এইটো হ'ব মাইনাছ টু এম এতিয়া যদি তুমি এমৰ মানটো লাগে তেতিয়া এই টুৰ তললৈ এই মাইনাছ টুটো কি কৰি দিব হৰণ কৰি দিব লাগিব এতিয়া টু এ টু কাটিলে কেইবাটা যাব ওৱান গতিকে মাইনাছ ওৱান গতিকে তোমালোকৰ মান পাই গ'লা এম ইকুৱেল টু মাইনাছ ওৱান গতিকে এই সমীকৰণটো সমাধান কৰিবৰ কাৰণে প্ৰথমতে সমীকৰণটো সমাধান কৰি এক্স ৱাই মানটো উলিয়াই লৈ পেলাই তোমালোকৰ এই সমীকৰণটোত বহুৱাই দিলে তোমালোকৰ এমৰ মানটো ওলাব আৰু এইটো যথেষ্ট ইম্পৰ্টেণ্ট ভেৰি ভেৰি ইম্পৰ্টেণ্ট তোমালোকে ভালকৈ প্ৰেক্টিচ কৰিবা এতিয়া আমি পিছাৰ কুৱেশ্যন থ্ৰী টু নেক্সট ভিডিঅ'ত আপলোড কৰি আছোঁ